আজি আমি যে যন্ত্ৰ গানটোৰ প্লেট টিউটৰিয়েল এটা লৈ আহিছোঁ তো সেই প্লেটটো কেনেকৈ বজাইছে মই দেখুৱাই দিম তো বেছি দিন নকৰোঁ লেটছ গেট ষ্টাৰ্টেড গানটোৰ শেষত মই আৰু এটা বস্তু দেখাই দিম সেইটো হৈছে পেংচুই এটা পেটাৰ্ণ বজাইছে গানটোৰ মাজত কৰ্ড কেইটামান বজাইছে সেই কেইটা মই দেখাই দিম কেনেকৈ পাৱাৰ কৰ্ডত ইউজ কৰিছে তো ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব গানটোৰ মাজত আছে ই মেজৰত আৰু ফাৰ্ষ্ট নোটটো আহিব আমাৰ 17 নম্বৰ ফ্ৰেট এ আৰু 1 টোন পুল কৰিব লাগিব 1 টোন পুল কৰিলে এই 17 19 নম্বৰ ফ্ৰেট যিটো বি আছে ফাৰ্ষ্ট ষ্ট্ৰিঙৰ সেই ফাৰ্ষ্ট ষ্ট্ৰিঙৰ বি নোটটো আমি টাচ কৰিব লাগে তো 1 টোন আমি পুল কৰিম তো 1 টোন পুল মানে এইটো 1 টোন পুল কৰি এবাৰ কৰি আৰু এবাৰ কৰিব লাগিব বি টু সৰি এ টু 1 টোন পুল কৰিলোঁ এগেইন 1 টোন পুল কৰি দুবাৰ পুল কৰি এ নোটটো আনি তাৰপিছত জি শাৰ্প তাৰপিছত এফ শাৰ্প আৰু ফাৰ্ষ্ট ষ্ট্ৰিঙত বজাই আছোঁ next second string E F sharp এই দুটা নোট প্ৰথমতে E F sharp second string বজাইছোঁ E 17 number fret E F sharp তাৰপিছত F sharp to 1 dot pull তাৰপিছত pull কৰিয়ে F sharp A F sharp to 1 dot pull কৰি দুবাৰ বজাব লাগিব নেক্সট বাৰ 1 dot pull কৰি পেলাই নেক্সট নটটোলৈকে লৈ আহিব লাগিব তাৰপিছত ফাৰ্ষ্ট ষ্ট্ৰিং 16 নম্বৰ ফ্ৰেট বি তাৰপিছত 9 number fret B 4 string तो second part to same में ऐसे तो बजा दीजिए ये same पोस्टर next time B2 মই এইটো নোট যাব নালাগে নেক্সট B2 পিছত 17 নম্বৰ ফ্ৰেট E সেকেন্ড ষ্ট্ৰিং তাৰপিছত 19 নম্বৰ ফ্ৰেট B ফাৰ্ষ্ট ষ্ট্ৰিং সো মই এবাৰ স্কোৰ বজাই দিছোঁ